গাইজ, এটো ছট পূজাৰ বজাৰ কৰিব গৈছিলোঁ আৰু এইটো মোৰ মোবাইলৰ ইয়ে নহয়, এইটো কেমেৰাৰ হয়। ছ' তাৰ নামটো দিয়া আছে, চাই লওক, তাৰ ইনষ্টাগ্ৰামো আছে। পূজা ৰাতি আমি ঠেকুৱা বনোৱাৰ আয়োজন কৰি আছিলোঁ। এইফালে ঠেকুৱাৰ ইয়ে বনাইছে, এইফালে লাড্ডু বনাই আছে, এইফালে চবে মিলি কেনে লাড্ডু বনাই কেনে ঠেকুৱা বনাই আছিলোঁ আৰু এইফালে ভাজি আছিল। চ' চাই থাকক আপোনালোকে। গধূলি সূৰ্য ডুবাৰ কাৰণে আমি যাই আছিলোঁ। এইফালে মানুহে মানসিক কৰি থাকে, এইবোৰ দন কাটি কাটি যাই আছিল আৰু এইফালে বুঢ়ীয়া যাই আছে আগতে। চ' আমি যাই থাকোঁ, আপোনালোকে চাওক আৰু এনজয় কৰক ব্লগটো। চ' পাৰি যিখিনি পাৰিম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, যিখিনি পাৰি আছোঁ আপোনালোকক দেখাই আছোঁ। চ' চাই থাকোঁ। চ' গাইজ, আমি ঘাট পাৰিবলৈ চাওঁ। এয়া আমাৰ পাৰ্কটো ঘাট হয়। গাইজ, আমি পূজাৰ নিয়মবোৰ আপোনালোকক দেখাব চেষ্টা কৰি আছোঁ, যিখিনি পাৰি আছোঁ আপোনালোকক দেখাই আছোঁ। এইফালে পূজাৰো অলপ হেল্প চেল্প কৰি দিব পাৰি, ইমান ভালকৈ ভিডিঅ'টো কৰিব পৰা নাই। চ' যিখিনি পাৰিছোঁ আপোনালোকক দেখাবৰ কাৰণে বহুত চেষ্টা কৰিছোঁ, ট্ৰাই কৰিছোঁ, দেখাই আছোঁ। পাৰিলে আৰু ৰাতিপুৱাটো দেখাম। চ' চাই থাকক। এইফালে চবে টুকুৰি ৰাতিপুৱা মোৰ ভিডিঅ' ভালকৈ বনাব পৰা নাই, পানী ৰখি আছিলোঁ তাৰ কাৰণে। চ' কুয়াশা পড়তেছে, কেমন কুয়াশা পড়তেছে। ভিডিওটো কিছু কয়ে দে। গাইজ, আমার পূজা
এখন খেলা স্টার্ট। আমরা ছট মনায় গে ছাপড়া ছট মনায় গে ঠিক হ্যায় ঠিক হ্যায় আগলে সাল ফিল মিলেগা হাম লোক আকু এবার মুঝে ছট মনায় গে।